নমস্কাৰ, হাই হেল্ল, গুড মৰ্ণিং মোৰ মৰমৰ বন্ধু বান্ধৱীসকল। আপোনালোকৰ নিশ্চয় সকলোৱে ভালেই, মোৰো ভালেই। আৰু মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই অসম কৃষি বিশ্ববিদ্যালয়লৈ যাম, মানে তালৈ নহয়, সেইটো ৰাস্তাইদিয়ে যাম, যিহেতু মানে অলপ ওলাই কাম আছে সেইফালে যাম। আৰু মই ভাবিলোঁ তাতো এটা ভিডিঅ' বনাই লওঁ, কৃষি বিশ্ববিদ্যালয়খন কেনেকুৱা, পৰিৱেশ কি কথা আপোনালোককো দেখাওঁ, আৰু সেইবাবে এটা ভিডিঅ' বনাওঁ বলকচোন। অসম কৃষি বিশ্ববিদ্যালয়, আৰু আমি মুখ্য গেটেদি সোমাই আহিলোঁ গাড়ীয়েদিয়ে। আৰু এতিয়া আমি গাড়ীয়েদিয়ে চাম গোটেই বিশ্ববিদ্যালয়খন, আৰু চাওঁ বলকচোন কেনেকুৱা ধৰণৰ পৰিৱেশ, কিমান ডাঙৰ বিশ্ববিদ্যালয়খন, একেলগে চাওঁ বলকচোন। চাওকচোন চাৰিওফালে গছ গছনি আৱৰা এডোখৰ ঠাই, আৰু এনেকৈ গছ গছনি ৰোৱা থাকিলে মোৰ বহুতেই ভাল লাগে। য'ত গছ গছনি আৱৰি থাকে পৰিৱেশটো কিমান ভাল লাগে চাওক। আৰু আজিকালি দেখা যায় যে গছ গছনিবোৰ প্ৰায় কাটি কৰি নাইকিয়াই কৰিছে। আৰু যেতিয়া এনেকুৱা সেউজীয়া এখন ঠাইয়ে আৱৰি থকা জেগাডোখৰলৈ যাওঁ, গৈ কি ভাল লাগে মন। আৰু এইখন দলং হয়, এইটো পুখুৰী এটাৰ ওপৰত আছে জেগাডোখৰ। গধূলি টাইমত ইয়াত ষ্টুডেণ্টবিলাকে অলপ ফুৰিব কৰিব পাৰে, আৰু ফটো মাৰিবলৈ বহুতেই ধুনীয়া হয়। আৰু কোৱা শুনিছোঁ যে এই পুখুৰীটো বহাগ বিহু টাইমত মাছ ধৰা হয়, ইয়াত বহুতেই মাছ আছে, আৰু বহাগ বিহু টাইমত মাছ ধৰা হয়। বিশ্ববিদ্যালয়খন বহুত বেছিয়ে ডাঙৰ, বহুত বেছি ধুনীয়া। আৰু এটা কথা মন কৰিছেনে, বিশ্ববিদ্যালয়খন কিমান চফা চাওক, ক'তো এখন কাগজ নাই, এখিলা পাত পৰি থকা নাই। আৰু তাত যদি খেকা অকণো পেলায় ন, তেতিয়া আপোনালোকে জৰিমনা ভৰিব লাগিব। ভাবকচোন কিমান পৰিপাটিকৈ ৰাখিছে, আৰু কিমান যিমান পাৰোঁ ভালকৈ ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিছোঁ, কিমান পাৰিছোঁ নাজানো। আজি এয়াই আছিল মোৰ ভিডিঅ'। যদি ভাল লাগিল প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।